গোৱালপাৰা আগিয়াত আৰক্ষী গুলিত নিহত হৈছে দুই দুধৰ ডকাইত নিহত ডকাইত দুটা অমৰ থাপা আৰু ফৰিদুল ইছলাম বুলি চিনাক্ত কৰা হৈছে সংঘৰ্ষত আহত হৈছে আগিয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোজ কুমাৰ দাস 17 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত এই ঘটনা সংঘটিত হৈছে প্ৰায় 15 মিনিট সময় ধৰি দুই পক্ষৰ মাজত চলে গুলিয়াগুলি আৰক্ষীয়ে জব্দ কৰিছে ডকাইতে ব্যৱহাৰ কৰা এখন বাহন অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ বাহনতো গুলি লাগিছে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছে 7.5 mm দুটা পিষ্টন উল্লেখযোগ্য যে নিহত ডকাইত অমৰ থাপা কেইমাহমান পূৰ্বে আৰক্ষী জিম্মাৰ পৰা পলোৱাৰ চেষ্টা কৰোঁতে গুলীবিদ্ধ হৈছিল কাৰাগাৰৰ পৰা ওলাই আহি পুনৰ নামি পৰিছিল ডকাইতিত আমি পুনৰবাৰ জনাইছো যে গোৱালপাৰা আগিয়াত আৰক্ষী গুলীত দুটা দুধৰ্ষ ডকাইত নিহত হৈছে নিহত ডকাইত দুটা অমৰ থাপা আৰু ফৰিদুল ইছলাম বুলি চিনাক্ত কৰা হৈছে আৰু আৰক্ষী আৰু ডকাইতৰ মাজৰ যি সংঘৰ্ষ এই সংঘৰ্ষত আহত হৈছে আগিয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোজ কুমাৰ দাস 17 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত সংঘটিত হয় ঘটনা দুই পক্ষৰ মাজত প্ৰায় 15 মিনিট সময় ধৰি চলে এই গুলীয়াগুলী আৰক্ষীয়ে জব্দ কৰিছে ডকাইতে ব্যৱহাৰ কৰা এখন বাহন অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ বাহনতো গুলি লাগে এই ঘটনাত আৰু ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে 7.5 mm দুটা পিষ্টন উল্লেখযোগ্য যে নিহত ডকাইত অমৰ থাপা কেইবামান পূৰ্বে আৰক্ষী জিম্মাৰ পৰা পলোৱাৰ চেষ্টা কৰোঁতে গুলীবিদ্ধ হৈছিল কাৰাগাৰত আছিল আৰু কাৰাগাৰৰ পৰা ওলাই পুনৰ নামি পৰিছিল ডকাইতিত আৰু সিহঁতে কয় যে আৰক্ষী আৰু ডকাইতৰ মাজতে সংঘৰ্ষ এই সংঘৰ্ষত নিহত হৈছে দুটা ডকাইত আমি পুনৰ কৈছোঁ অমৰ থাপা ফৰিদুল ইছলাম দুটাকৈ দুধৰ্ষ ডকাইত ইতিমধ্যে নিহত হৈছে গোৱালপাৰা আগিয়াত এই গুলীয়াগুলীৰ ঘটনা দুই পক্ষৰ মাজত প্ৰায় 15 মিনিট সময় ধৰি গুলীয়াগুলি লাগে আৰু আমি আপোনালোকক সোঁফালৰ টেলিভিশ্যন স্ক্ৰীণত দেখুৱাইছোঁ এজন হৈছে আৰক্ষী বিষয়া সংঘৰ্ষত আহত হৈছে আগিয়া থানাৰ অচি মনোজ দাস এজন হৈছে আগিয়া থানাৰ অচি মনোজ দাস আৰক্ষী আৰু ডকাইতৰ মাজত প্ৰায় 15 মিনিট সময় ধৰি যি গুলীয়াগুলী লাগে গুলীয়াগুলীত আহত হৈছে এজন আৰক্ষী বিষয়া মনোজ দাস তেওঁ হৈছে আগিয়া থানাৰ অচি মনোজ দাস তেওঁ আহত হৈছে তেওঁক ততাতৈয়াকৈ তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু চিকিৎসালয়ৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ আগিয়া থানাৰ অচি মনোজ দাস এই সংঘৰ্ষত আহত হৈছে আৰু বাওঁফালে আমি আপোনালোকক দেখুৱাইছোঁ এখন ফটো আমি দেখুৱাইছোঁ আৰু এইটো হৈছে ইতিমধ্যে এই যি সংঘৰ্ষত নিহত হোৱা ডকাইত অমৰ থাপা আৰু এইটো হৈছে অমৰ থাপা দুটাকৈ ডকাইত নিহত হৈছে ইতিমধ্যে পৰিচয় উদ্ধাৰ কৰা হৈছে এটা অমৰ থাপা এজন ফৰিদুল ইছলাম আৰু আমি দেখুৱাইছোঁ এইটো হৈছে দুটৰ ডকাইত অমৰ থাপা আৰু আৰক্ষী আৰু ডকাইতৰ মাজত যি গুলীয়াগুলী লাগে 15 মিনিট সময় ধৰি দুয়োপক্ষৰ মাজত যি গুলীয়াগুলী ঘটনা সংঘটিত হয় এই সংঘৰ্ষত দুটাকৈ ডকাইত ইতিমধ্যে নিহত হৈছে নাম আমাৰ থাপা তেখেতে 8 নম্বৰ কেছ হৈছোঁ আমাৰ গোৱালপাৰা আৰু মেঘালয় ডিষ্ট্ৰিক্টৰ পৰা আগৰ পৰা আমি দুবছৰৰ পৰা আমি তেওঁক জানো 8 কেছেছৰ মানে তেওঁ ইনভল্ভ হৈছে আৰু ছেকেণ্ড মানুহ আছে ফৰিদুল ইছলাম তেখেতৰ লগতে ক্ৰাইমত মানে থাকে সদায় তেওঁ আৰু আগিয়াত এটা আৰ্ম চাইড কেছত তেওঁ ৱান্টেড এই দুজনে আমি গাড়ী ইণ্টাৰচেপ্ট কৰিছে আগিয়াত এডিশ্যনেল এছ পি ক্ৰাইম আৰু অ' চি আগিয়া সেইটো টাইমতে তেওঁ এস্কেপ কৰাৰ প্লেন কৰে আৰু এডিশ্যনেল এছ পি ক্ৰাইম গাড়ী গৈয়াকে মানে ডিষ্ট্ৰয় কৰিছে আৰু ৱাইল ট্ৰাইং টু এস্কেপ তেওঁ ফায়াৰিং কৰিছে আমাৰ গাড়ীৰ এডিশ্যনেল এছ পি গাড়ীৰ ওপৰত বুলেট হৈছে তাৰপিছত আমাৰ পাৰ্টি কণ্ট্ৰল ফায়াৰিং কৰে আৰু এই দুজনৰ ইঞ্জুৰি হৈছে ইয়াতে দেৱৰ ব্ৰড টু দ্য চিভিল হস্পিটেল ইয়াতে ডক্টৰ ডিক্লেয়াৰ কৰি কি তেওঁ ডেড তেওঁ আগত ফায়াৰ কৰিছে আৰু ইয়াতে বুলেট হাঁ তেওঁৰ ডেকাইটি কিডনেপিং ফৰ ৰেনচম কৰাৰ মানে এইটো প্লেন কৰিছে আৰ্মছ দুটা আৰ্মছ ৰিকভাৰ কৰিছে পিষ্টল তেওঁলোকে 7.6 mm পিষ্টল লাইভ এমিনেশ্যনো পাইছে আমি আমি এতিয়া কাউণ্ট কৰা নাই এইটো 5-6 লাইভ এমিনেশ্যন পাইছে এইটো ৰংজুলিত এইটো কেছত এতিয়া ডেকৰেটি কৰা ট্ৰাই কৰিছে তেওঁ সেইটো টাইমত আমি পাৱত মানে এইটো গুলি লাগিছে জেইলত আছিলে তাৰপিছত এইটো মেডিকেল ট্ৰিটমেণ্ট কৰাৰ পিছত আকৌ আৰম্ভ কৰিছে বহুত আছে আমাৰ ফালে আছে মেঘালয় ফালে আছে কমন এৰিয়াত মাৰ্ডাৰো কৰা এক্সট্ৰেকশ্যন ডেকৰেটি কৰে আৰু কিডনেপিং ফৰ ৰেনচম বহুতখিনি ক্ৰাইম কৰা আছে আমি তেনেকৈ এখন গাড়ী খবৰ পাই পেলাই আমি ইণ্টাৰচেপ্ট কৰিছিলোঁ তাৰপিছত খুন্দিয়াই থৈ পেলাই পলাই যোৱা সময়ত তেওঁ আমাক উদ্দেশ্যি ফায়াৰ কৰে আমি ৰিটেলিটেৰি ফায়াৰ কৰোঁতে তেওঁলোকৰ গাত লাগে
এটা আপনি সংকটমুক্ত না মই এটা ঠিকই আছে ঠিকই আছে ঠিকই আছে কিমান সময় গুলি চালনা হৈছিল এটো প্রায় 5 10 মিনিট মান হৈছে 5 মিনিট গুলি চালনা হৈছে দুটা ডকাইত নিহত হৈছে নিহত হৈছে অমৰঠাপাটো মোষ্ট ওয়ান্টেড আছিল আৰু আগতে তেওঁৰ বিৰুদ্ধে বহুত কেছ আছিল হয় হয় বেলেগ বেলেগ থানাত তো আৰু আমাৰ তাত এটা কারেন্ট কেছ আছিল আর্মস আর্মস দেখুৱাই পেলাই এক্সট্ৰেকশ্যন ডিমাণ্ড কৰা আৰু আমি ইতিমধ্যে জনাইছোঁ যে দুয়োপক্ষৰ মাজত প্ৰায় 5-10 মিনিট সময় ধৰি গুলীয়াগুলি লাগিছিল আৰু এই গুলীয়াগুলিৰ ঘটনাত ইতিমধ্যে নিহত হৈছে দুটাকৈ দুৰ্ধৰ্ষ ডকাইত আমি বাহন দুখন দেখুৱাইছোঁ এই বাহনখন হৈছে ডকাইতৰ দল অৰ্থাৎ দুটা ডকাইতে ব্যৱহাৰ কৰা বাহনখন আমি আপোনালোকক দেখুৱাইছোঁ এইখন হৈছে ডকাইতে ব্যৱহাৰ কৰা বাহনখন আৰু বাহনখন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু আৰক্ষীৰ যিখন বাহন এইখন হৈছে আৰক্ষীৰ বাহনখন আৰু সন্মুখ ভাগ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে এই ঘটনাত যিহেতু আৰক্ষীৰ বাহনখনক খুন্দিয়াই পলাবলৈ চেষ্টা কৰিছিল গতিকে আৰক্ষীৰ বাহনখন সন্মুখ ভাগ ইতিমধ্যে যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে আমি সেই দৃশ্য দেখুৱাইছোঁ আৰু ডকাইতে যিখন বাহন ব্যৱহাৰ কৰিছে সেই বাহনখন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আমি এই ঘটনা সন্দৰ্ভত আমি এই ঘটনা সন্দৰ্ভত অধিক জানিবলৈ আমি চেষ্টা কৰিম পূৰ্বতীয়া সম্প্ৰচাৰত আছে আমাৰ গোৱালপাৰা চিনিয়ৰ বিৰতি উদিত ৰায়ন কলিতা উদিত আপোনাৰ ওচৰলৈ আহিছোঁ গোৱালপাৰা আগিয়াত লাগে গুলীয়াগুলিৰ ঘটনা সংঘটিত হয় আৰু আৰক্ষীৰ ডকাইতৰ মাজত এই সংঘৰ্ষ 5-10 মিনিট সময় ধৰি এই গুলীয়াগুলিৰ ঘটনা চলিছিল আৰু ইতিমধ্যে দুটা দুৰ্ধৰ্ষ ডকাইত নিহত হৈছে আমি জানিব পাৰিছোঁ যে ডকাইতৰ দলটোৱে আৰক্ষীৰ গাড়ীত খুন্দিয়াই পলাবলৈ চেষ্টা কৰিছিল গতিকে কি হৈছিল প্ৰকৃততে কালি নিশা অনিশ্চিতভাৱে যোৱা নিশা প্ৰায় 8 বজাত সংঘটিত হৈছিল আৰক্ষী আৰু ডকাইতৰ মাজত এই গুলীয়াগুলি আৰু সতৰদং ৰাষ্ট্ৰীয় ঘাইপথত আচলতে বাহৰ পাতি আছিলে আৰক্ষীয়ে কিয়নো আৰক্ষীৰ এক গোপন তথ্য আছিলে যে অমৰ থাপা আৰু আন সহযোগীৰ যি ডকাইতৰ দলটোৱে আচলতে নিশা কোনো বাহনত ডকাইতি কাণ্ড সংঘটিত কৰাৰ উদ্দেশ্যে সতৰদং ৰাষ্ট্ৰীয় ঘাইপথেৰে আচলতে যাতায়াত কৰাৰ এক তথ্য লাভ কৰিছিলে আৰক্ষীয়ে আৰু সেই উদ্দেশ্যে আৰক্ষীয়ে বাহৰ পাতি আছিলে গোৱালপাৰাৰ শীৰ্ষ আৰক্ষী বিষয়া যি অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ ঋতুৰাজ দলে অতিৰিক্ত আৰক্ষী অধীক্ষক অনিতা হাজৰিকাৰ নেতৃত্বত বিশাল আৰক্ষী বাহিনী আচলতে সাজু হৈ আছিলে আৰু তেনে সময়তে আচলতে অমৰ থাপা আৰু ফৰিদুল ইছলাম দুই ডকাইতে এখন বলেৰ' বাহনেৰে আচলতে সতৰদং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ আছিলে আৰু আৰক্ষীক দেখি আচলতে ডকাইতৰ দলটোৱে পলাবলৈ চেষ্টা কৰিছিল কিন্তু তেনে সময়তে আৰক্ষীয়ে পিছে পিছে আচলতে খেদি যায় ডকাইতৰ দল ডকাইত দুটাক আৰু তেনে সময়তে আচলতে ডকাইতৰ যি ডকাইত দুটাই আচলতে অতিৰিক্ত আৰক্ষী অধীক্ষকৰ বাহনত খুন্দা মাৰে আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক চূন্য বিচূন্ন এখন বাহন স্কৰ্পিঅ' বাহন আৰু গোৱালপাৰাৰ এডিচনেল এছ পি ক্ৰাইমৰ ঋতুৰাজ দলেৰ স্কৰ্পিঅ' বাহনত প্ৰচণ্ড জোৰেৰে খুন্দা মাৰে আৰু যাৰ ফলত বিধ্বস্ত হৈ পৰে এই বাহনখন আৰু খুন্দা মৰাৰ লগে লগে আচলতে গুলীচালনা কৰে ডকাইত দুটাই আৰু কথমপি প্ৰাণ ৰক্ষা পৰে অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলেৰ লগতে বাহনখনত থকা অন্যান্য আৰক্ষীসকল আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক কেনেদৰে আচলতে অতিৰিক্ত আৰক্ষী অধীক্ষকৰ বাহনত গুলীয়াইছিল দুটাকৈ গুলীৰে এনেদৰে থকা ৰখা হৈছে বাহনখন আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এয়া দেখিবলৈ পাইছে আৰু কথমপি প্ৰাণ ৰক্ষা পৰে আচলতে অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলেৰ লগতে বাহনখনত থকা অন্যান্য পি এছ অ'সকলৰ চালকৰ আসনত থকা যিজন চালক আছিলে আৰক্ষী তেওঁৰ প্ৰাণ ৰক্ষা পৰে প্ৰথমতে আমি দেখুৱাইছোঁ এনেদৰে আচলতে যে দুটাকৈ গুলীৰে থকা হৰকা হৈছে এই বাহনখন চূৰ্ণ বিচূৰ্ণ হৈছে এই স্কৰ্পিঅ' বাহনখন কিয়নো ডকাইত দুটাই আচলতে আৰক্ষীৰ এই বাহনখনত খুন্দা মৰাৰ লগে লগেই এফালৰ পৰা গুলীচালনা কৰে আৰু তাৰপিছত আৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়ে আৰু এই প্ৰত্যুত্তৰত থিতাতে নিহত হয় দুটাকৈ ডকাইত ইতিমধ্যেই নাম দুটাক কৈছোঁ যে অমৰ থাপা আৰু ফৰিদুল ইছলাম আৰু অমৰ থাপা হৈছে আৰক্ষীৰ মোষ্ট ৱান্টেড আছিলে এগৰাকী দুৰ্ধৰ্ষ অপৰাধী আছিলে অমৰ থাপা আৰু অমৰ থাপা কেইবামাহ পূৰ্বে ৰংজুলিত যে আৰক্ষীৰ চকীত ধূলি দি পলায়ন কৰিবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰিছিল আৰু গুলীবিদ্ধ হৈছিল অমৰ থাপা আৰু তাৰপিছত যে কাৰাবাস খাটিবলগীয়া হৈছিল অমৰ থাপা আৰু জেলৰ পৰা ওলাই পুনৰ অমৰ থাপাই অপৰাধজনিত কাৰ্যৰ লগত জড়িত হৈ পৰে ডকাইতি অপহৰণ আদি ঘটনাৰ লগত জড়িত হৈ পৰে আৰু চুবুৰীয়া ৰাজ্য মেঘালয়তো অমৰ থাপাৰ বিৰুদ্ধে বহু কেছ আছে থানাত ইতিমধ্যেই যি মেঘালয় আৰক্ষীয়ে গোৱালপাৰা আৰক্ষীৰ সৈতে বহুবাৰ যোগাযোগ কৰি অমৰ থাপাক কাৰ্যত্ব কৰিবলৈ চেষ্টা কৰিছিল যদিও কিন্তু সম্পূৰ্ণৰূপে বিফল হৈছিল মেঘালয় আৰক্ষী আৰু মোষ্ট ৱান্টেড আছিল অমৰ থাপা মই কৈছোঁৱে যে কামৰূপ মেঘালয়ৰ লগতে চুবুৰীয়া ৰাজ্যত অপহৰণ ধনদাবী আদি ঘটনাৰ লগত জড়িত আছিলে অমৰ থাপা আৰু ফৰিদুল ইছলাম নিহত ফৰিদুল ইছলামে এগৰাকী দুৰ্ধৰ্ষ অপৰাধী আছিলে ফৰিদুল ইছলামৰ বিৰুদ্ধেও আচলতে গোৱালপাৰাৰ বিভিন্ন থানাত কেইবাটাও যি কেছ আচলতে পঞ্জীয়ন হৈ আছে আৰু অমৰ থাপা আৰু ফৰিদুল ইছলামৰ নিহতৰ বাতৰি আচলতে যথেষ্ট আশ্বস্ত কৰিছে জিলাবাসীক কিয়নো সন্ত্ৰাসৰ সৃষ্টি কৰি আছিলে অমৰ থাপা আৰু ফৰিদুল ইছলামে অমৰ থাপা মোষ্ট ৱান্টেড আছিলে
আৰু জিলাখনৰ বিভিন্ন প্ৰান্তত দীৰ্ঘদিন ধৰি সন্ত্ৰাস চলাই আহিছিলে অমৰ থাপা আৰু অতি কৌশলগতভাৱে আৰক্ষীৰ চকুত ঠুলি দি বিভিন্ন অপৰাধজনিত কাৰ্য সংঘটিত কৰি আহিছিলে অমৰ থাপাই। আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এয়া আগিয়া থানাৰ দৃশ্য দেখুৱাইছোঁ আৰু ডকাইত দুটাই ব্যৱহাৰ কৰা বলেৰো বাহনখন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে নিশাই ঘটনাস্থলীৰ পৰা। ইতিমধ্যে 7.5 mm পিষ্টল দুটা জব্দ কৰিছে ডকাইত দুটাই ব্যৱহাৰ কৰা 7.5 mm পিষ্টল দুটা ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে। আমি দেখুৱাইছোঁ এইখন হৈছে বলেৰো এখন বাহন আৰু এইখন বাহনে ব্যৱহাৰ কৰিছিলে ডকাইত দুটাই নিহত ডকাইত দুটাই। আমি দেখুৱাইছোঁ ML06-5958 নামৰ এইখন বলেৰো বাহন আৰু এই বলেৰো বাহনখনত ডকাইত দুটাই আচলতে উঠিয়েই 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰে পাৰ হৈ গৈ আছিলে। উদ্দেশ্য আছিলে নিশা কোনো ডকাইতি কাণ্ড সংঘটিত কৰাৰ আৰু আৰক্ষীয়ে গোপন তথ্য লাভ কৰি ডকাইত দুটাক পিছফালে খেদি যায় আৰু আৰক্ষীক দেখি পলায়ন কৰিবলৈ চেষ্টা কৰোঁতে আচলতে এই ডকাইত দুটাই যি আৰক্ষীলৈ গুলীচালনা কৰে আৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়ে আৰু যাৰ ফলত এনেদৰেই দুটাকৈ ডকাইত নিহত হৈছে আমি দেখুৱাইছোঁ এই মুহূৰ্তত। আৰু এই ঘটনাই আচলতে তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে সমগ্ৰ গোৱালপাৰা জিলাখনতে কিয়নো অমৰ থাপা আছিলে মষ্ট ৱান্টেড আৰক্ষীৰ বাবে। আৰক্ষীৰ মূৰৰ কামৰণি আছিলে অমৰ থাপা। দীৰ্ঘদিন ধৰি ফৰিদুল ইছলাম আৰু অমৰ থাপাৰ বিৰুদ্ধে আৰক্ষীয়ে বিভিন্ন প্ৰান্তত অভিযান চলাইছিল যদিও কিন্তু আৰক্ষীৰ চকুত ঠুলি দি পলায়ন কৰিছিলে অমৰ থাপাই। কিন্তু কালি আচলতে দিন বেয়া আছিলে অমৰ থাপা আৰু ফৰিদুল ইছলামৰ আৰু 17 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে এক গোপন তথ্য লাভ কৰিছিল। মই পূৰ্বে কৈছোঁ যে গোপন তথ্য লাভ কৰিছিল যে অমৰ থাপা আৰু ফৰিদুল ইছলামে নিশা কোনো বাহনত ডকাইতি কৰাৰ উদ্দেশ্যে আচলতে 17 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰ হৈ গৈ আছিলে আৰু আৰক্ষীয়ে অমৰ থাপা আৰু ফৰিদুল ইছলামে ব্যৱহাৰ কৰা এইখন বলেৰো বাহন দেখি আচলতে আৰক্ষীয়ে খেদি যায় আৰু আৰক্ষীয়ে পিছে পিছে খেদি যোৱাৰ সময়তে আচলতে আৰক্ষীৰ বাহনত খুন্দিয়াবলৈ চেষ্টা কৰে এইখন বলেৰো বাহনে আৰু যাৰ ফলত আৰক্ষীৰ বাহনত খুন্দিয়াৰ লগে লগেই অমৰ থাপা আৰু ফৰিদুল ইছলামে আৰক্ষীক লক্ষ্য কৰি কেইবাজাই গুলীচালনা কৰে। প্ৰায় 15 মিনিট সময় আগিয়াৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি নিচিন্তাপুৰ আছে নিচিন্তাপুৰত আচলতে এই গুলীচালনা সংঘটিত হয় আৰু 17 নং ৰাষ্ট্ৰীয় ঘাইপথতে আচলতে এইখন বাহন আৰু আৰক্ষীৰ বাহনখন খুন্দিয়াৰ ফলত ডকাইত দুটাই যিহেতু আৰক্ষীলৈ প্ৰথম অৱস্থাত গুলীচালনা কৰে। প্ৰায় 15 মিনিট সময়জোৰা এই গুলীচালনাৰ অন্তত আৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়ে আৰু লক্ষিতাতেই নিহত হয় ডকাইত দুটা। অমৰ থাপা আৰু ফৰিদুল ইছলাম ইতিমধ্যেই নিহত হৈছে আৰু নিহত ডকাইত দুটাৰ ইতিমধ্যেই মৃতদেহ গোৱালপাৰা অসমৰ চিকিৎসালয়ত মৰণোত্তৰ পৰীক্ষাৰ বাবে ৰখা হৈছে আৰু অমৰ থাপাৰ এগৰাকী যিহেতু মষ্ট ৱান্টেড আছিলে আৰক্ষীৰ বাবে অতি দুৰ্ধৰ্ষ আছিলে অমৰ থাপা। মেঘালয় লগতে কামৰূপ আৰু গোৱালপাৰা জিলাত বিভিন্ন ধৰণে অপৰাধজনিত কাৰ্য সংঘটিত কৰি আছিলে আৰু সন্ত্ৰাসৰ সৃষ্টি কৰি আছিলে অমৰ থাপাই আৰু আৰক্ষীয়ে যিটো মষ্ট ৱান্টেড আছিলে ইতিমধ্যেই মই কৈছোঁ যে কেইবামাহ পূৰ্বে ৰংজুলিত সংঘটিত এক এনকাউণ্টাৰত অমৰ থাপা গুলীবিদ্ধ হৈছিলে। পিছত পৰৱৰ্তী সময়ত অমৰ থাপাক কাৰাবাস খাটিবলগীয়া হয় আৰু জেলৰ পৰা ওলাই অমৰ থাপা পুনৰ অপৰাধজনিত কাৰ্যৰ লগত জড়িত হৈ পৰে। আমি দেখুৱাইছোঁ এয়া হৈছে আগিয়াৰ পৰিৱেশ দেখুৱাইছোঁ আৰু ইতিমধ্যে যি ঘটনাত আগিয়া থানাৰ অচি মনোজ দাস গুৰুতৰভাৱে আহত হৈছে আৰু চিকিৎসালয়ত ভৰ্তি কৰা মনোজ দাসক নিশাই আচলতে চিকিৎসকে সংকটমুক্ত বুলি কৈ ঘৰলৈ ওলাই যাবলৈ দিয়ে। আমি দেখুৱাইছোঁ আগিয়াৰ পৰিৱেশ দেখুৱাইছোঁ আৰু কালিৰ যি ঘটনা কালিৰ নিশাৰ যি ঘটনা গুলীয়াগুলি এই ঘটনাই তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে আৰু অমৰ থাপা এগৰাকী মষ্ট ৱান্টেড যি ডকাইত অকল ডকাইতে নহয় ধন দাবী অপহৰণ আদি ঘটনাৰ লগত অমৰ থাপা জড়িত আছিলে। ফৰিদুল ইছলামৰ এগৰাকী দুৰ্দৰ্শ ডকাইত আছিলে কিয়নো ফৰিদুল ইছলামৰ বিৰুদ্ধেও বহু ঘটনা ইতিমধ্যে বা বহু কেছ আৰু বিভিন্ন আৰক্ষী থানাত ৰুজু হৈ আছে আৰু ইতিমধ্যে মই কৈছোঁ যে কথমপি প্ৰাণ ৰক্ষা পৰে গোৱালপাৰাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ ঋতুৰাজ দলৰ লগত থকা আন কেইবাগৰাকীও আৰক্ষীৰ আৰু অমৰ থাপা এগৰাকী যিহেতু মষ্ট ৱান্টেড ডকাইত আছিলে ইতিমধ্যে অমৰ থাপাৰ মৃত্যুৰ বাতৰি আচলতে কিছু আশ্বস্ত কৰিছে সমগ্ৰ জিলাবাসী কিয়নো সন্ত্ৰাসৰ অন্য এক নাম আছিলে অমৰ থাপা।